জালুকবাৰীৰ প্ৰাৰ্থীৰ নাই বয়সৰ ঊৰ্ধসীমা। জালুকবাৰীৰ প্ৰাৰ্থীৰ চাকৰি লাভৰ অলৌকিক অৰ্হতা। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত জালুকবাৰীৰ কৰ্মচাৰীৰ ভিৰ। চতুৰ্থ বৰ্গৰ 67 কৰ্মচাৰীৰ 31 জালুকবাৰীৰ। মুখ্যমন্ত্ৰীৰ স্বীকাৰোক্তিৰ পাছতেই আন এক তথ্য পোহৰলৈ। দ্য ক্ৰছ কাৰেণ্ট এক্সক্লুচিভ। 56 বয়সতো নিযুক্তি লাভ জালুকবাৰীৰ প্ৰাৰ্থীৰ। জালুকবাৰীৰ 48, 46, 51, 56 বয়সৰ প্ৰাৰ্থীয়েও লাভ কৰিলে নিযুক্তি। তাৰ পাছত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ স্বীকাৰোক্তি এয়া হৈছে যত আপোনালোকে কোনো ক্লাৰিফিকেশ্যন দিয়া নাই। কি ক্লাৰিফিকেশ্যন? এই কেইটামান মানুহৰ যে বয়সক লৈ পেলাই বয়স হোৱা ল'ৰাই পালে পালে অসমীয়াই ল'ৰা, এইটো এটা মই অদ্ভুত কথা পালো। অসম চৰকাৰে শেহতীয়াকৈ প্ৰদান কৰা নিযুক্তিত সংঘটিত অনিয়মৰ বিস্ফোৰক তথ্য পোহৰলৈ আনিছিল অসম জাতীয় পৰিষদে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গৃহ সমষ্টি জালুকবাৰীৰ 5 প্ৰাৰ্থীয়ে বয়সৰ ঊৰ্ধসীমা অতিক্ৰম কৰাৰ পাছতো নিযুক্তি লাভ কৰাৰ তথ্য দাঙি ধৰিছিল অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। এই অভিযোগৰ উত্তৰ দিব নোৱাৰি প্ৰতিদিন টাইমৰ কনক্লেভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিলে এই যুক্তি। হৈছে যত আপোনালোকে কোনো ক্লাৰিফিকেশ্যন দিয়া নাই। কি ক্লাৰিফিকেশ্যন? এই কেইটামান মানুহৰ যে বয়সক লৈ পেলাই বয়স হোৱা ল'ৰাই পালে পালে অসমীয়াই ল'ৰা, এইটো এটা মই অদ্ভুত কথা পালো। মানে অসমীয়া বয়স ইলিগেল হ'ব? অসমীয়া ল'ৰা মেট্ৰিকত যেতিয়া চক যি মানুহে নাজানে, মই যি মানুহৰ এই কিছুমান মানুহে তেওঁলোকে কয় আমি অসমীয়া মানুহ, এণ্ড দে ৱৰ্কছ এগেইনষ্ট দ্য আছামিজ। চিম্পল কথা, গ্ৰেড ফ'ৰৰ যেতিয়া ৰিক্ৰুইটমেণ্ট হয় তাত ৰিকুৱাৰমেণ্ট ইজ বিলো মেট্ৰিক। চ' যোন ল'ৰাই চাকৰি নাপায় এল পি স্কুলৰ মাষ্টৰজনৰ পৰা এজ এটা লিখি আনে যে মোৰ চাকৰি নাই, চ' 42, 44 ইয়াৰ্ছৰ ল'ৰাই 38 ইয়াৰ্ছ বুলি লিখি আনে। মুখ্যমন্ত্ৰীৰ ভাষ্যৰ পৰাই ওলাই পৰে যে কেৱল অসমীয়া হোৱাৰ অজুহাত দি নিযুক্তিৰ অনিয়মকো ঢাকি ধৰিবলৈ বিচাৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ পাছতেই দ্য ক্ৰছ কাৰেণ্টে তথ্য জনাৰ অধিকাৰ আইনৰ জৰিয়তে চলোৱা এক অনুসন্ধানত পোহৰলৈ আহিছে চাকৰি লাভৰ ক্ষেত্ৰত জালুকবাৰী সমষ্টিৰ প্ৰাৰ্থীৰ কেতবোৰ অলৌকিক অৰ্হতাৰ তথ্য। দ্য ক্ৰছ কাৰেণ্টে RTI আবেদনৰ জৰিয়তে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা সংগ্ৰহ কৰিছিল 2010 পৰা 2022 25 নৱেম্বৰলৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত 3rd আৰু 4th বৰ্গৰ পদত নিযুক্তি লাভ কৰা প্ৰাৰ্থীৰ তথ্য। এই তথ্য অনুসৰি 2010 পৰা 2022 GMCHত 67 ব্যক্তিৰ 4th বৰ্গৰ পদত যোগদান। GMCHত নিযুক্তি পোৱা 67 চতুৰ্থ বৰ্গৰ প্ৰাৰ্থীৰ 31 জালুকবাৰী সমষ্টিৰ। দ্য ক্ৰছ কাৰেণ্টে লাভ কৰা RTIৰ তথ্য অনুসৰি GMCHৰ 4th বৰ্গৰ পদত 2010 9, 2011 2, 2012 17, 2013 2, 2019 2 আৰু 2022 ছেপ্টেম্বৰ পৰ্যন্ত 1 জালুকবাৰী সমষ্টিৰ প্ৰাৰ্থীয়ে যোগদান কৰিছে। অৰ্থাৎ এই সময়ছোৱাত GMCHত নিযুক্তি লাভ কৰা 67 চতুৰ্থ বৰ্গৰ প্ৰাৰ্থীৰ 31 হ'ল জালুকবাৰী সমষ্টিৰ। লক্ষণীয় কথাটো হ'ল এই সময়ছোৱাত অসমৰ স্বাস্থ্যমন্ত্ৰীৰ আসনত আছিল খোদ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ইফালে 2013 পৰাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু তৰুণ গগৈৰ মাজত সংঘাত আৰম্ভ হৈছিল। তাৰ পাছৰে পৰা GMCHত 2013 আৰু 2014 মাত্ৰ 4 প্ৰাৰ্থীয়েহে GMCHৰ 4th বৰ্গৰ পদত যোগদান কৰিছে। একেদৰে 2010 পৰা 2022 GMCHত 90 প্ৰাৰ্থীয়ে 3rd বৰ্গৰ পদত যোগদান কৰিছে। 3rd বৰ্গৰ 90 প্ৰাৰ্থীৰ 18 জালুকবাৰী সমষ্টিৰ। অৰ্থাৎ GMCHত চাকৰি লাভৰ ক্ষেত্ৰত যে জালুকবাৰী সমষ্টিৰ প্ৰাৰ্থীসকল অসমৰ আন ঠাইৰ প্ৰাৰ্থীতকৈ অধিক অৰ্হতা সম্পন্ন, সেয়া দ্য ক্ৰছ কাৰেণ্টে লাভ কৰা RTIৰ তথ্যৰ পৰাই উন্মোচন হয়। আনকি জালুকবাৰীৰ প্ৰাৰ্থীৰ ক্ষেত্ৰত যে বয়সৰ কোনো ঊৰ্ধসীমা প্ৰযোজ্য নহয় সেয়াও মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজ মুখে স্বীকাৰ কৰিছে। অসম জাতীয় পৰিষদৰ অভিযোগ অনুসৰি বয়সৰ ঊৰ্ধসীমা অতিক্ৰম কৰা জালুকবাৰী সমষ্টিৰ 5 প্ৰাৰ্থীয়ে শেহতীয়াকৈ নিযুক্তি লাভ কৰিছে। অসম জাতীয় পৰিষদে ৰাজহুৱা কৰা জালুকবাৰীৰ এইসকল প্ৰাৰ্থী হ'ল জোনালী ফৰালী দাস, বয়স 48, লখিমপুৰ মেডিকেল কলেজত নিযুক্তি। নিপজ্যোতি বৈশ্য ওরফে সঞ্জীব বৈশ্য, 46, গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত গাড়ী চালক পদত নিযুক্তি। হৰকান্ত বৈশ্য, বয়স 56, ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত নিযুক্তি।
সত্যেন্দ্র দাস বয়স 51 বছর লক্ষিমপুর চিকিৎসা মহাবিদ্যালয়ত নিযুক্তি। অজিত দাস বয়স 56 বছর তেজপুর চিকিৎসা মহাবিদ্যালয়ত নিযুক্তি। এই অভিযোগ সন্দর্ভত মুখ্যমন্ত্রীর উত্তর অসমীয়া মানুষেই নিযুক্তি পাইছে। ইয়ার পাছত অসমৰ নিযুক্তি প্রক্রিয়া স্বচ্ছ আর নিকা বলে কব পৰা যাবনে, সেয়া নিশ্চয় অসমৰ রাইজে বিবেচনা করব। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।